উৎসব মুখর পরিবেশ মই দেখল সম্পূর্ণ চেষ্টা করিম আসলে কি ধরনের আনন্দ করেছে কি ধরনের উৎসাহ করেছে ইয়াত হয়েছে আশিস আর ইনায়া এই আশিস বিবিএফসিএল যে স্কুল আছে বিবিএফসিএল হাই সেকেন্ডারি মডেল স্কুল এই মডেল স্কুল যথেষ্ট উৎসাহ উদ্দীপনা আমি দেখতে পাইছো আমি আর আছে সুধিব বিচার পড়া ছাত্র মই যথেষ্ট ভাল লাগিছে সকলকে সুখী দেখিছো আশা করে আসলো সেইদরে পাইছো কারণ যথেষ্ট উৎফুল্লিত এটা আমি সকলতে পাইছো মোৰ নাম আশিস হণ্ডিকৈ মোৰ নাম চৈদা ইনায়া তাবাসুম বহুত ভাল লাগিছে খুবই আনন্দিত হৈছো আজি সকলে সপোন পূৰা কৰিব পাৰিলো নিজৰ কষ্ট সফল হ'ল বহুত ভাল লাগিছে আচ্ছা ডাঙিব পাৰিছো নাই পাইছো পাইছো গোটেই ফূৰ্তি ধুনীয়াকৈ হৈছে গোটেই আনন্দ উৎসাহ চাই ভাল দেখিবলৈ পোৱা গৈছে আমি দেখিব পাৰিছোঁ আছে কিমান আনন্দ কিমান উৎসাহ চলি আছে এইখন স্কুলৰ মেম আমাৰ আছে মেম আমি আপোনাৰ ওচৰলৈ আহিছোঁ We are very happy that our students have made us feel proud and we are also grateful to God the Almighty for blessing us with good results and I want to congratulate the students as well as the teachers and parents too. ইয়াৰ যিসকল শিক্ষক আছে ইয়াৰ সকলো সকলোৱে যথেষ্ট আনন্দ উৎসাহ কৰিছে তেওঁ বুদ্ধি দেখুৱাব যে আচলতে এইখন বিদ্যালয়ে বিগত বৰ্ষতে কৃতিত্ব অৰ্জন কৰিছিলে এইবাৰ সেই একে কৃতিত্ব দেখিবলৈ পোৱা গৈছোঁ যি কৃতিত্ব মানে তেওঁলোকে ইয়াৰ আশিস আৰু নয়না তেওঁলোকে আচলতে যথেষ্ট উৎসাহ উদ্দীপনা লাভ কৰিছে আমি এজন শিক্ষাগুৰু পাইছোঁ তেওঁলোকক আমি সুধিবলৈ চেষ্টা কৰিম কেনেকুৱা লাগিছে আজিৰ এই মুহূৰ্ত আমি এই মুহূৰ্তত বহুতখিনি আমি আনন্দিত হৈছোঁ যিহেতু আগৰ দিনতো আমাৰ এনেকৈ মানে স্থান প্ৰাপ্ত হৈছে এতিয়া আমাৰ একেৰাহে আমি চাৰি বছৰ একেৰাহে আমি পাই আছোঁ আমাক আমি অতিকৈ আনন্দিত গুৰুত্বপূৰ্ণ কথা আমি দেখুৱাব বিচাৰিম যে ছাত্ৰ ছাত্ৰীসকলে যি আনন্দ কৰিছে যি উৎসৱ কৰিছে তেওঁলোকে আচলতে কি ধৰণৰ বিহু গীত গাইছে কিমান আনন্দ পাইছে আমি সেয়াও দেখুৱাবলৈ চেষ্টা কৰিম আচলতে সকলোৱে আনন্দত মতলীয়া হৈ পৰিছে